মহাপুৰুষ মাধৱদেৱ পুৰুষৰ হৃদয়ৰ বস্তু নামঘোষাৰ বিষয়বস্তু অতি বিশাল আৰু সুগভীৰ। মুঠতে ক'বলৈ গ'লে নামঘোষা মহাপুৰুষীয়া ধৰ্ম দৰ্শনৰ চূড়ান্ত সাৰ সংগ। দাপোন এখনৰ সন্মুখত থিয় হ'লে সমস্ত অবয়ব দেখা পোৱাৰ দৰে নামঘোষাৰ আন্তৰিক শ্ৰদ্ধা ভক্তিৰে অধ্যয়ন কৰিলেই মহাপুৰুষীয়া ধৰ্মৰ তত্ত্ববস্তু উপলব্ধি হয়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এক শৰণ হৰি ভক্তি পন্থৰ অপ্ৰয়াসে জীৱসমূহৰ হৃদয়ংগম হওক এই আশা বুকুত বান্ধি মহাপুৰুষ মাধৱদেৱ পুৰুষে গুৰুজনাৰ আজ্ঞাত এই মহান নামঘোষা শাস্ত্ৰ ৰচনা কৰিছিল। কৃষ্ণ হে সাধুভক, আপোনাসৱক ভাগৱতৰ জ্ঞান ভক্তি মঞ্চলৈ সেৱা সহকাৰে আদৰণি জনাইছোঁ। নামঘোষা পাঠ আৰু সৰল ব্যাখ্যা যি আপোনাসৱলৈ আগবঢ়াই আছিলোঁ, আজি ইয়াৰ নৱম ভাগ আপোনাসৱলৈ আগবঢ়াম। আহকচোন আমি শ্ৰৱণ কৰোঁ। কৃষ্ণ বিষ্ণু পাদু দক গংগা মহেশে সহিতে জগতকে পবিত্ৰ কৰয় হেন কৃষ্ণ বিন কোন ভগৱন্ত হে অদৰ স্বৰূপ আচৰাম সদৰ স্বৰূপ হে সাধুসক, এই নামঘোষাজনাই বহুত তত্ত্বগধুৰ কথা আমাক কৈছে। যেতিয়া বটু বামুন ৰূপী বামন অৱতাৰত বলিৰ পৰা যেতিয়া তিনি পদভূমি বিচাৰিছিল আৰু বলি ৰজাই যেতিয়া তিনি পদভূমি দান কৰিছিল, এক পদে স্বৰ্গ, এক পদে মৰ্ত্যলোক আৰু তৃতীয় পদ ক'তো থ'বলৈ ঠাই নেপালত সেই পদ গৈ পেলাই ব্ৰহ্মলোক পাইছিলেগৈ। সেই ব্ৰহ্মলোকত থকা ব্ৰহ্মডিম্বক বামুণৰূপী প্ৰভু ভগৱন্তৰ চৰণৰ আঘাতত ব্ৰহ্মডিম্ব ভাগি যায় আৰু সেই ব্ৰহ্মডিম্বতে গংগা আবদ্ধ হৈ আছিল আৰু পবিত্ৰ জলধাৰা হিচাপে তাৰ পৰা বৈ আহে। আৰু ব্ৰহ্মাই যোগবলেৰে কমণ্ডলুত ধৰি বামুণৰূপী ভগৱন্তৰ চৰণ ধুৱাই দিয়ে। বিষ্ণু পদস্পৰ্শিত সেই জলধাৰা পবিত্ৰ হৈ গংগা সৃষ্টি হয়। বহু যুগৰ পিছত ভগীৰথে তেওঁ আজোককাকসকলক মুক্তিৰ বাবে মৰ্ত্যলৈ গংগা নমাই আনোতে সেই প্ৰবল গতিত গংগা নামি আহিব লগা হোৱাত ভগীৰথৰ ভক্তিত মহাদেৱে নিজৰ জতাত ধৰি ৰাখি সেই জতাৰ পৰা সেই গংগা মৰ্ত্যলোকলৈ নমাই আনে। সেইকাৰণে কৈছে যে বিষ্ণু পাদুদুকী গংগা মহেশে সহিতেই তো জগতকে পবিত্ৰ কৰ। আৰু সেই প্ৰভু ভগৱন্তৰ চৰণৰ পৰা ওলাই অহাৰ কাৰণে গংগা পবিত্ৰ হ'ল। আৰু আমাৰ ভক্তসকলেও যদি আমি প্ৰভু ভগৱন্তৰ চৰণ সেৱা কৰোঁ, পুৱা গধূলি আমি যি গুৰু সেৱা কৰোঁ, সেই সেৱাৰ যোগেদি কৃষ্ণৰ চৰণত যি সেৱা, সেই সেৱা কৰিলে যেনেকৈ গংগা পবিত্ৰ হ'ল, আমিবিলাকো তেনেধৰণে পবিত্ৰ হ'ম। আমি ভক্তসকলো তেনেধৰণে পবিত্ৰ হ'ম। সেইকাৰণে গংগা পবিত্ৰ কাৰ কাৰণে হৈছে? প্ৰভু ভগৱন্তৰ কাৰণে হৈছে। শিৱ পবিত্ৰ কাৰ কাৰণে হৈছে? প্ৰভু ভগৱন্ত বিষ্ণুৰ কাৰণে হৈছে। সেইকাৰণে কোন দেৱ আছে বিষ্ণুতকৈ আৰু কোন শ্ৰেষ্ঠ দেৱ আছে? সেইকাৰণে হৈছে হেন কৃষ্ণ বিনে কোনো ভগৱন্ত হেন ইটো সৱদৰ স্বৰূপ আছয়। সেই সাধুসক, আমি পিছৰ জনা ঘোষালৈ যাওঁ চোন। কৃষ্ণ পুণ্য অৰণ্যৰ মাজে মাধৱৰ নাম সিংহ প্ৰকাশ কৰয়।
জারধনি শুনি ভয়ে মহাপাপ হস্তি স্বয়ং পলায়াতি ত্রাসত লরে রাম রাম পলায়াতি ত্রাসত লরে। হে সাধুক, ভক্তি রাজ্যখনক পুণ্য অরণ্য বুলি কৈছে। এই অরণ্যত সিংহক নামৰ লগত তুলনা কৰিছে আৰু পাপক হাতীৰ লগত তুলনা কৰিছে। পুণ্য অৰণ্যত নাম সিংহ, এই নাম সিংহৰহে শক্তিশালী হৈ ধৰা দিয়ে আৰু নাম সিংহৰ গৰ্জনত পাপযুক্ত যি হস্তি, আমাৰ যিখিনি পাপক হস্তিৰ লগত হাতীৰ লগত তুলনা কৰিছে, নাম সিংহৰ ধ্বনিত কি হয়, পাপযুক্ত হস্তি ছয় পলাই ত্ৰাসত লৰে। সেইকাৰণে পুণ্য অৰণ্যত সিংহৰহে ৰাজত্ব চলে, তাত পাপৰ কোনো স্থান নাই। সেইকাৰণে ভক্তি ৰাজ্যত সদায় ভক্তিভাৱ থাকে, শ্ৰদ্ধা থাকে আৰু সেই ভক্তিৰ মাজতে কি থাকে, পুণ্য থাকে আৰু পুণ্যৰ যেতিয়া উদয় হয় তেতিয়া পাপৰ কোনো প্ৰভাৱ নাথাকে। কাৰণ নাম সিংহ মানে নামৰ সাতটা কাৰ্য আছে, প্ৰথমতে দহিবে পাতক ছয়, পুণ্য কৰিবে উদয়, এনেকৈ যি সাত কাৰ্য নামে সাধন কৰে। সেইকাৰণে ভক্তি অৰণ্যখনত নাম সিংহৰহে প্ৰকাশ আৰু নামৰ মহিমা কৈ ঈশ্বৰে নিজেই স্তম্ভিত হৈ গৈছে। নামৰ মহিমা কহন্তে কেশৱে আপুনিয়ে নিচুকীয়া স্তম্ভি ৰৈলা। সেইকাৰণে আমি ভক্তি ৰাজ্যত নাম সাধন কৰিব লাগিব। সাধন কৰিবলৈ কিছুমান সাধনৰ স্তৰ আছে আৰু সাধন কৰাৰ কিছুমান সঁজুলি আছে, যিখিনি উপদেশী গুৰুৰ সৈতে সংযোগ হ'লেহে সেই সংযোগতহে এজন ভক্ত আগবাঢ়ি যাব পাৰিব। কৃষ্ণ শংকৰ আপুনিয়ন্ধু আপুনিয়া আপুনি আপুন ৰাখে মাৰে হৰি কণ ভজিনৰে আপুনি হস্ত হৰি ভজিয়া আপোনাৰ কৰ্তাৰে ৰাম হৰি ভজি আপোনাৰে। হে সাধুসক, এই মায়া সংসাৰত অনেক বন্ধু পোৱা যায় কিন্তু মহাপুৰুষে এটা ডাঙৰ কথা আমাক কৈছে যে আপুনি আপোনৰ বন্ধু, আপুনি আপোনৰ শত্ৰু, আপুনি আপোনাক ৰাখে মাৰে। কাৰণ মই নিজৰ বন্ধু নিজেই, আমাৰ দেহটো হৈছে গুৰু। এই গুৰুৰূপী দেহক যদি কথাখিনি আমি বুজো, অনুভৱ কৰোঁ, তেনেহ'লে আমি ৰক্ষা হ'ম। আমাৰ দেহৰ ভিতৰতে পৰমপিতাই বাস কৰি আছে, জীৱাত্মাৰূপ হৰিৰূপী পৰমপিতাক ভজনা কৰিলেই আমি নিজে তৰিম। সেই সাধুসক আজিলৈ ইমানেই। কৃষ্ণ।